নৰবা শুনিবা, এই ইলেকশ্যন আহিছে, কংগ্ৰেছে ভোট নাদিলে এই দেশত থাকা যাব না, কংগ্ৰেছক ভোট নিদিলে এই দেশত থাকিব নোৱাৰিব। তেতিয়ালে কংগ্ৰেছক আমি হেৰুৱাই ইয়াৰ পৰা বিদায় দি আমি দেখুৱাব বিচাৰোঁ যে আমি ইয়াত থাকিব পাৰোঁ নে না। কে চিৰ এই অনুষ্ঠানত, বিশেষ অনুষ্ঠানত আপোনালোকক আকৌবাৰ স্বাগতম জনাইছোঁ। আজি আমাৰ অনুষ্ঠানৰ দ্বিতীয় খণ্ড। প্ৰথম খণ্ডত আমি আন্তঃৰাষ্ট্ৰীয় ব্যৱসায়ী, এগৰাকী সফল ব্যৱসায়ী হুজাইৰ সুসন্থান, অসমৰ প্ৰাক্তন মন্ত্ৰী হাজী আব্দুৰুফ হাজী চাহাবৰ ব্যৱসায়িক জীৱনৰ বিষয়ে অলপ কথা পাতিছিলোঁ। আজি আমাৰ দ্বিতীয় খণ্ডত তেওঁৰ ৰাজনৈতিক উত্থৰণ বা ৰাজনীতি বা সমাজ সেৱা এই বিষয়ে কথা পাতিবলৈ চেষ্টা কৰিম। তো হাজী চাহাব, আমাৰ অনুষ্ঠানত আকৌ এবাৰ স্বাগতম জনাইছোঁ আপোনাক। ৱেলকাম ৱেলকাম হাজী চাহাব, আপোনালোক আগৰ লগত জড়িত, 200 বছৰৰ পৰা কৈছে আপুনি আপোনাৰ ফেমিলি আগৰ লগত জড়িত, হঠাৎ 83ৰ পিছত এই মাইনৰিটি পলিটিক্সত কিয় আহি গ'ল আপুনি? বা UMFটো আপুনি গঠন কৰিছিল নেকি? আমি জনাত আপুনি আছিল জন্মদাতাৰ এজন, মেইন মানুহজন কোন আছিল? মই মেইন মানুহ, মই UMFৰ জন্মদাতা, আৰু লগত আছিল হাজী আনোৱাৰ আলী চাহাব আৰু ইদ্ৰিছ ফকীৰ চাহাব, XML। এই দুজনক পাইছিলোঁ মই, আৰু কোনো সাহস কৰি অহা নাই। আচ্ছা, মোৰ সৰু তাকতে দেখিলোঁ নিৰ্বাচন আহিলে ডাঙৰ ডাঙৰ নেতাসকল, ডাঙৰ ডাঙৰ গাঁওবুঢ়া বা সামৰ্থ্যশালী যিসকল কৃষিজীৱী মানুহ আছিলে, সেইসকলৰ ঘৰত আহি চাহ পানী খাই কৈ যায় যে ইলেকশ্যন আহিছে, ভোট দিব। আৰু সেইসকলে শুক্ৰবাৰৰ জুম্মাৰ নমাজৰ পিছত নমাজৰ পৰা ওলাই মই যে শুনিবা, এই ইলেকশ্যন আহিছে, কংগ্ৰেছে ভোট নাদিলে এই দেশত থকা যাব না, কংগ্ৰেছক ভোট নিদিলে এই দেশত থাকিব নোৱাৰিব নোৱাৰিব। এই আমাৰ সৰল সহজ মুৰব্বী সমাজৰ এইসকলে মুখত এইটো আছিলে। মই এইটো খুব লক্ষ্য কৰিছোঁ যে কংগ্ৰেছৰ দেশত আমি আছোঁ, কংগ্ৰেছক ভোট নিদিলে আমি থাকিব নোৱাৰিম, তেতিয়ালৈ কংগ্ৰেছক আমি হেৰুৱাই ইয়াৰ পৰা বিদায় দি আমি দেখুৱাব বিচাৰোঁ যে আমি ইয়াত থাকিব পাৰোঁ নে না, এইটো আছিল মোৰ লক্ষ্য। আৰু সেই লক্ষ্যত লৈ পেলাই মই দেৱকান্ত বৰুৱা ডাঙৰীয়াৰ লগত অৱশ্যে মোক বহুত সন্মানো কৰিছে, মৰমো কৰিছে, বহুত ঘটনা আছে, আমি এইবিলাক ক'লে গ'লে বহুত সময় লাগিব, চেলেঞ্জত গুচি গ'লোঁ। তেতিয়া দেৱকান্ত বৰুৱা কংগ্ৰেছৰ AICCৰ প্ৰেচিডেণ্ট, AICCৰ প্ৰেচিডেণ্ট। আচ্ছা, 78 দেৱকান্ত বৰুৱাক আমি জিতাই দিছোঁ ইমাৰ্জেঞ্চিৰ পিছত। তাত কিন্তু ফৰ্মালানী মাষ্টৰ চাহাবৰো অৱদান আছিল, যি নহওক। কিন্তু দেখা গ'ল যে কংগ্ৰেছ হাইকমাণ্ডে আমাক ডমেষ্টিক এনিমেল হিচাপে ব্যৱহাৰ কৰিছে। আমাক মানে? আমাক মানে মুছলিম কমিউনিটিক ডমেষ্টিক এনিমেল হিচাপে ব্যৱহাৰ কৰে, যিটো আজিকালি কোৱা হয় বুট বেংক। আচ্ছা, এই বুট বেংক মুছলিম সম্প্ৰদায়ৰ মানুহে কংগ্ৰেছৰ বাহিৰে আৰু কাক বিশ্বাস নকৰে। তেতিয়া এই যে মোহন বৰ্তমানে যে আমাৰ ভাৰতৰ সন্মানীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই কৈ থাকে যে কংগ্ৰেছ মুক্ত ভাৰত লাগে, এই কৈ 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 লাগে কংগ্ৰেছ মুক্ত কৰিয়ে পেলালে। খালি এখন ষ্টেট না দুখন ষ্টেট আছে কংগ্ৰেছৰ, আৰুতো নাই, কৰিয়ে পেলালে। আচ্ছা, যি নহওক, আপুনি মোটামুটি কংগ্ৰেছ মুক্ত অসম কৰিব বিচাৰিছিল, কংগ্ৰেছৰ শিক্ষা দিয়াৰ। আচ্ছা, অসম মুক্ত মই নকওঁ, কংগ্ৰেছ মুক্ত অসম বুলি মই নকওঁ, মই কৈছিলোঁ যে আমি দেখুৱাব বিচাৰোঁ যে আমি ভোট নিদিলে কংগ্ৰেছ থাকিব নোৱাৰে, এইটো প্ৰমাণ কৰি দেখুৱাই দিলোঁ। আচ্ছা, কেনেকৈ দেখুৱালে বা কোন চনত গঠন কৰিলে, কি ৰিজাল্ট হ'ল সেইটো বিষয়ে? 85 গোলাম ওছমানীক আমি ইনভাইট কৰি আনিছিলোঁ, হাফিজ ৰশিদ আহমদ চৌধুৰী এডভকেট চিনিয়ৰ আমাৰ সৰু ভাই লাগে, তেখেতকো আমি আনিছোঁ, আৰু বহুত খালী পদচেয়াৰ বহুতক আমি আনিছোঁ, তাৰাপদ ভট্টাচাৰ্য শিলচৰত আমি আনিছোঁ। যি নহওক, আমি হিন্দু মুছলমানৰ যিটো ইউনিটি ইণ্টিগ্ৰিটি, এইটো মোৰ কুৱেশ্যন, নেক্সট কুৱেশ্যনটো আছিল, মোৰ আছিল, মই আনি দিছোঁ, ইনক্লুড কৰি দিছোঁ, বোলে এইটো সম্ভৱ কেনেকুৱা আজিৰ দিনত যিটো হিন্দু মানুহ আৰু মুছলমান মানুহ এটা ডিভাইড আছে, হিন্দু
বোর্ড মুসলিম বোর্ড সেই সময় আপনি কৈছে আপনি মুসলমানের উপর অত্যাচার হওয়ার বাবে কংগ্রেসের অত্যাচারের বাবে ইউএমএফ গঠন করেছিল কিন্তু অত্যাচার হওয়া নাই অত্যাচার বা ডোমেস্টিক অ্যানিমেল হিসাবে ব্যবহার করার কারণে করেছে সেইটা কৈছে কিন্তু সেই সময় তাকে আপনি এই যে বেঙ্গলি হিন্দু মানুষখিনিক ইউএমএফর মানে ডোমেইনট কেন লই আহিলে সেই সকল ভিক্টিমস আর সেই সকলের লগত আমার মুসলিম সমাজের বিভেদ কেতিয়া ঘটিল স্যার সাদুল্লাহ সাহাবর সময়ত 146 খন বেঙ্গলি মিডিয়ার স্কুল গোয়ালপাড়া সকল গোয়ালপাড়া ডিস্ট্রিক্টত রাতারাতি অসমীয়া মিডিয়াম করে সকলক বনাই দিলে 1950 আমি ন অসমীয়া কিন্তু আজিলৈকে অসমীয়ার সংজ্ঞা ওলাব পারা নাই আর আমার সংজ্ঞা কত ওলাব আজি কথা কই আছো আচ্ছা তেতিয়া মোর যেটু লক্ষ্য আছিল যে আমি কংগ্রেসক ভোট নিলে কংগ্রেস থাকিব নোৱাৰে তৃষ্টি থাকিব নোৱাৰিব আমি এটি দুঃখ হ'ব লাগিব এটি ভাবত কেনেকুৱা শিক্ষাটো কেনেকুৱা দিলে রিজাল্টটো কেনেকুৱা আছিল এটো অলপ কারণ আমি আমাৰ জেনারেশনৰ মানুহে বহুতে গম নাপায় ইউএমএফ কেনেকুৱা হৈছিল রিজাল্ট 14 দিন সময় পাইছিলোঁ আমি ইলেকশন আগত মাত্র 14 দিন আচ্ছা রাজ্যৰ ইলেকশন রাজ্যিক ইলেকশনত লগে পার্লামেন্টৰ আছিল আচ্ছা আগতো এই সিস্টেমত চলিছিল মই নগাঁও 10 নম্বর পার্লামেন্টারি কনস্টিটিউশনের পর আমি স্ট্যান্ড করেছিল মোকতো রেগিং করে হেরুয়ালে মই তো জিকিছিল আচ্ছা রেগিং করে উঠাইছে ইয়াত রিজাল্ট দিয়াই নাই রিটার্নিং অফিসার ডিসি পলালে নেক্সট ডে দিল্লির পর রেডিওয়ে কইছে মো নামই লওয়া নাই কইছে এজিপির মহিরাম হৈকা জিতিছে দেবকান্ত বরুয়া আর এসএস মোর নামই নাই আচ্ছা মানুহ হাকি আছে হালাকি আপনি একজন ক্যান্ডিডেট আমি ক্যান্ডিডেট আমি এই ফান্ডার এই দলর আচ্ছা যে আপনি নগাঁও থারিলে আচ্ছা এই যে রাতারাতি 144 স্কুল যে অসমীয়া মিডিয়ামত করা বেঙ্গলি বাই সকল দুঃখ পালে আচ্ছা এই সকল আঁতরি গল মুসলমানের লগর করা আঁতরি গল না 85 রিজাল্ট কক আজ স্যার আচ্ছা কই আছো আঁতরি গল হেইটু আমি আকো রিউনাইট করিব আচ্ছা করি পেলাই ইউএমএফক আমি 17 জন এমএলএ পাইছিল আর এজন এমপি আব্দুল হামিদ ডুবলির পরা আর মুক্ত রেগিং করে হেরুয়ালে কিন্তু আমি ভাল কাম করেছো আচ্ছা তো 17 জন এমএলএ আপনাদের পাইছিল সরকার গঠন কোনে করেছিল বা এজিপি ফার্স্ট চিফ মিনিস্টার প্রফুল্ল কুমার মহন্ত আচ্ছা দেও আছিল ডাঙরিয়া আচ্ছা কিন্তু এটা কথা ইয়াত স্পষ্ট কব পারো আর স্পষ্ট কি যদি কোনবাই আমাল চ্যালেঞ্জ করে হোক আমার হোক মই কৈছিলোঁ যে এই 17 জন বিধায়ক মাইনরিটির এজিপিএ যদি লগত আর ডেভেলপমেন্টের সুবিধা দিয়ে তেতিয়া 50 বছর কংগ্রেস আর অসমত আহিব নোৱাৰিব আচ্ছা কিন্তু এই সকল নবীন ইয়ং ইগুত এইবিলাকে নজানে যে পলিটিক্স কি বস্তু হ্যাঁ যার কারণে 5 বছরই করিলে আর তারপর নাই মহন্ত সরকার শেষ আজির সময় বহুতে হয়তো না জানে যে সেই সময়ত লামডিং সমষ্টিত অর্দেন্দ্র দে ইউএমএফের এমএলএ দেবেশ চক্রবর্তী প্রফেসর স্পিকার আচ্ছা ইউএমএফের এমএলএ তো অর্দেন্দ্র দে আছে লামডিং হেইটো মই কৈছো লামডিংৰ পৰা অর্দেন্দ্র দে ডাঙরিয়া ইউএমএফের এমএলএ আর যমুনামুখৰ পৰা আব্দুল জলিল রাগিবি আর পিছত শান্তিবাবু হুজাই আচ্ছা হুজাইতো ইউএমএফ আছে তিনটাই আমি সুইট করে দিছো আচ্ছা এইবিলাক কি হল ইউএমএফ পিছত কেনেকুৱা মানে এই মানে ফান্ডিংৰ অভাৱ নে মানুহৰ অভাৱ কি হৈছিল একদম ইমান সাকসেস বেসিক্যালি আমার মানুহ কৃষিজীবী এগ্রিকালচারালি এস্টাবলিশড নট এডুকেশনালি যার কারণে পলিটিক্স কি বস্তু জনাই নাছিল অথচ এই অসমত মাটি পাহাড় পর্বত ধ্বংস করে পেলাই এই ইমিগ্রান্টস মানুষে এই সমতল ভূমি করেছে রেভিনিউর উপযুক্ত ল্যান্ড বনাইছে আমার মানুষে এই ল্যান্ডবিলাক ট্রাইবেলস বেল্ট ব্লক এই সেই করে পেলাই সব কড়িয়াই লই গল সরকারে এতেই বনাই দিলে কোনো জাস্টিস নাই ইউএমএফ নাইকিয়া কেন হল ইউএমএফ নাইকিয়া হল ফান্ডিংৰ অভাৱ নেকি হ্যাঁ ফান্ডিং সান্ডিংৰ অভাৱ নেকি না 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 রাজনীতিত সোমাই ইউএমএফ করে দেখিল যে যিমানই আমি ধর্মের কথা কও আর কমিউনিটির কথা কও মতলবটো কিন্তু আমার করাপশন পয়সা বলাব লাগে আচ্ছা সেইটাই দেখিল যার কারণে
এই সময় শেষ হয়ে গেল। আর সব কংগ্রেস তো কই জয়েন করলে রাগিব সাহেব সব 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 শান্তি বান্তি সব মানে কিন্তু যাওয়া নাই। আপনি মানে পলিটিক্স পৰা আঁতৰিয়ে গল? আঁতৰি গলো মই পলিটিক্স পৰা। পিছত 96 আপুনি মন্ত ময়ৰাম শইকীয়া এটা ডাঙৰ টীম আমাৰ ঘৰত গৈ 6 ঘণ্টা আমাৰ লগত আলোচনা কৰিছে। হলিল মাষ্টাৰ আমাৰ মামা আছিলে, তেওঁ প্ৰেজেণ্ট আছিলে, আৰু মুন চৌধুৰী নগাঁও সি আছিল লগত, তাক ধৰি পেলাই আহিছিলে এইসকল যে অসমৰ ৰাইজে আপোনাক বিচাৰে, আপুনি আমাৰ লগত আহক। তেতিয়া মই বহুত কথা পাতিছোঁ যে আপোনালোকে ৰাজনীতি নাজানে, এই 70 জন বিধায়ক আপোনালোকে ৰাখি দিলে, ডেভেলপমেণ্টৰ সুযোগ দি দিলে, আজিতো আপোনালোক গতিচ্যুত নহয় বোলে যি ভুল হ'ল হ'ল। এই ডিমাণ্ডটো কিয় মানে প্ৰায় শুনা যায় যে অসমৰ মাইনৰিটি পলিটিক্সটো হুজাইৰ পৰা মানে কণ্ট্ৰল হয়, কাৰণ হুজাইত পইচা বেছি, আৰু যদিও হুজাইৰ পৰা কণ্ট্ৰল হয় কিন্তু ডমিনেশ্যনটো তাকে লোৱাৰ আছামত, কাৰণ লোৱাৰ আছামত মাইনৰিটি মানুহ বেছি। আৰু ফেক্ট আৰু 96 আকৌ আপোনাক আহিছে মহন্ত ডাঙৰীয়া পুৰা দল, এইটো কি ফাণ্ড পইচাৰ কাৰণেই নে কিয় কল? প্ৰেজেণ্ট পইচাৰ কাৰণে তেতিয়াকে দি দেন টাইম যিটো আছিলে সেইটো পইচাৰ কথা নাছিলে। মানে এজিপিৰ যে ইমান এটা দল আহিল 6 ঘণ্টা আপোনাৰ লগত বহিল কিয়? আপুনিতো তেতিয়া ছিজন পলিটিচিয়ান নহয়। বহিলে যে এইজন ফাউণ্ডাৰ হ'ল ইউ এম অফ। আচ্ছা আচ্ছা, আৰু আন্দোলন কৰি ক্ষমতা দখল কৰা এইটো এটা কি কয়, এই বৰষুণ যে কচুপাতত যে বৰষুণৰ পানী পৰিলে পৰি যায় সেই তেনেকুৱা মুভমেণ্ট কৰা এটা কথা, আৰু পলিটিক্স কৰা বেলেগ কথা। এই গলৰ কোনো কেপিটেল নাই পলিটিক্স কৰাৰ, কোনো এক্সপিৰিয়েঞ্চ নাই এইসকলৰ, নিউ বৰ্ণ চাইল্ড। আপুনি তাৰ প্ৰব্লেমন্ত ফুকন এওঁলোকৰ কথা কৈছে? কথা কৈ আছোঁ, আজি কৈ আছোঁ, আগতো কৈছোঁ। আচ্ছা আচ্ছা, কিন্তু বৰ ডাঙৰ কথা হৈছে, এইটোতো অসমৰ ছিজন পলিটিচিয়ান মহন্ত ডাঙৰীয়া ছয়বাৰ নে সাতবাৰ এম এল এ। আমিতো একচেপ্ট নকৰোঁ ছিজন বুলি, আমিতো আন্দোলনকাৰী ক'ব খোজোঁ। আচ্ছা, ছিজন পলিটিচিয়ান কেতিয়া হ'ব? এবাৰ এম পি হ'ব পৰা নাই, এম এল এ হ'ব পৰা নাই, আপুনি তেওঁক কেনেকৈ ক'ব পাৰিব তেওঁ ছিজন নহয় বুলি? আমিতো দেখিছোঁ নহয়, আমিতো দেখিছোঁ, আৰু ভুৱা মুভমেণ্ট কৰি পেলাই অসমৰ ৰাইজক দোকা দিছে। কোনটো মুভমেণ্ট কৈছে ভুৱা? এই যে আছোঁ যিটো আন্দোলন হৈছিল এইটো ভুৱা, বিদেশী আহিলা ক'ত ওলালে ফাৰ্ষ্ট ফ্ৰষ্টৰ ক্ষমতাত বহি পেলাই, যাৰ কাৰণে এইগুলো নেক্সটত ভোট নিদিলে ৰাইজে, অসমৰ ৰাইজ ভাল আমি মানিব লাগিব এইটো। কিন্তু ইছ্যুটো আপুনি ভুৱা কৈছে হিচাপ, এই ইছ্যুটো লৈ এতিয়াও পলিটিক্স চলি আছে বিদেশী এই ইছ্যুটো? এইটো এটা কাল্পনিক ইছ্যু, কাল্পনিক, আৰু এইটো মই চেলেঞ্জ ক'ব পাৰোঁ গোটেই অসমত যিমান পলিটিকেল লিডাৰ্ছ আমাৰ লগত বহক, কেনেকুৱা কাল্পনিক? কাট অফ ইয়াৰ 1971 অসম একটমতে হয়নে নহয়? তাৰপিছত ট্ৰাইব্যুনেল আছিল, আই এম ডি টি বাতিল হ'ল, আই এম ডি টি থকা অৱস্থাত কিমান বিদেশী ইয়াৰ পৰা ডিটেনশ্যন এণ্ড ডিপোৰ্ট তাৰ ৰেকৰ্ড ওলোৱাক, আই এম টিৰ পিছত কেইজন ওলাব পাৰিছে, আই এম ডি টি নাই, তো এইটো কাল্পনিক। আপুনি কাল্পনিক কৈছে কিন্তু হাইছা, মই আপোনাক এই সময়ত এটা কথা মনত কৰাই দিম, অসমৰ গভৰ্ণৰ আছিল লেফটেনেণ্ট এছ কে সিনহা, তেওঁ এটা হয় আপোনাৰ সময়ত 96 সেই সময়তে তেওঁ এটা ৰিটেন ষ্টেটমেণ্ট দিছিল, তেওঁ ৰিপৰ্ট দিছিল যে অসমত, মই ফিগাৰটো পাহৰিছোঁ একজেক্টলি, ডেইলি 5000 বিদেশী আহে। একজেক্টলি হয়, 5000 ডেইলি বিদেশী আহি আছে। এইটো এজন গভৰ্ণৰ ৰিপৰ্টক আপুনি কাল্পনিক বুলি কৈ আছে? চব মটিভেটেড গভৰ্ণৰৰ যিটো মটিভ চৰকাৰৰ সেইটোৱেই, তেতিয়াও এইটো ক'ব লাগিব যে এটা বিৰাট অপশক্তিয়ে কাম কৰি আছে। তো আজিৰ দিনত আপুনি কি কয় অসমত কিমান বিদেশী আছে? আজিৰ যদি বিদেশী আছে বুলি মই ক'ৰবাত যাওঁতে মই ক'ম এইটো যে যেতিয়া ইমান হৈ হাল্লা হৈ গ'ল ইমান বছৰ বিদেশী, যেতিয়া দৌৰিলে 2300 না 3000 কেছো দৌৰি পেলাই ডিপৰ্টেশ্যন কৰিলে, তাৰ মাজত দৌৰিব নোৱাৰে, 26000 ভিলেজেজ আছে অসমৰ, 26000 গাঁওবুঢ়া আছে, এইসকলক দায়িত্ব দিলে তোমালোকে চিনাকি কৰি দিয়া কিমান মানুহ আছে ইয়াতে ডাউটফুল, কিয় নিদিয়ে? তেতিয়াহ'লেতো এইটো ইছ্যু বনাই পেলাই, কাল্পনিক ইছ্যু বনাই পেলাই আমি ৰাজনীতি কৰিব লাগে। অসমীয়াকো ব্যৱহাৰ কৰি আছে এইটো ইছ্যু দি পেলাই, আমি অসমীয়াক ব্যৱহাৰ কৰিছে এইটো ইছ্যু দি পেলাই, মই এইটো একদম অসমীয়া গোটেই অসমৰ মুছলিম নট অনলি মুছলিম
মানে মই কৈছো মুসলিম বেংগলী হিন্দু বেংগলী মুসলিম যি আচ্ছা ইনক্লুডিং অল কমিউনিটিজ অসমত বাস কৰা গোটেইখিনি মানুহ পাৰ্টিকুলাৰলি নট মুসলিম ইনক্লুডিং অল কমিউনিটিজ আচ্ছা সেই হিচাপে আজি NRC হ'ল সুপ্ৰিম কোৰ্টৰ মনিটৰিং হ'ল ইয়াত আৰু কিবা ডাউট আছে নেকি সেইকাৰণে মই কৈছো আপোনাৰ এটা আইডিয়া আজিৰ দিনত কিমান বাংলাদেশ মই কৈ আছো মই কৈ আছো আই এম কামিং টু দিছ পইণ্ট নিড নট ৱৰি আই এম কামিং টু দিছ পইণ্ট ডোণ্ট ৱৰি 29 লাখ মানুহৰ নাম NRCৰ পৰা বাদ পৰিছে NRC কেতিয়া শেষ হৈছে আজি কিমান বছৰ হ'ল অনাৰেবল জাষ্টিছ সুপ্ৰিম কোৰ্টৰ ৰঞ্জন গগৈ ডাঙৰীয়া চাহাবে যিটো জাজমেণ্ট দি গৈছে কৈ গৈছে তাৰপিছত ষ্টেট গভৰ্ণমেণ্টৰ মেচিনাৰীয়ে NRCৰ কাম কৰিছে এইবিলাক ডিনাই কৰে আমি নামানো এইটো কোন দেশত আছে এইটো কি কথা আৰু কাম নাই নেকি আমাৰ দেশত মানুহ বোকা মৰি আছে খালি চাউল 5 কিলো 10 কিলো দি দিলে মানুহ বাচি যাব নেকি কৰোণা কি অৱস্থা কৰিলে এটা কথা কৈ আছোঁ এইখিনি পোৱালা ক্লিয়াৰ কৰক ইয়াতে পাই যাব কেইজন আছে বিদেশী সেই চিষ্টেমত নাযায় খালি মুখত কয় বিদেশী হাজি চাহ ঠিক আছে এইটোতো কাৰেণ্ট পলিটিক্সৰ বিষয় এতিয়া মই কম আপুনি মহন্ত ডাঙৰীয়াৰ লগত 5 বছৰ মন্ত্ৰী আছিল মহন্ত ডাঙৰীয়া বিদেশী আন্দোলনৰ পৰা মুখ্যমন্ত্ৰী হ'লে আপুনি অলৰেডি UMF গঠন কৰিছিল মাইনৰিটিৰ স্বাৰ্থত কেতিয়া কেতিয়াবা মহন্ত ডাঙৰীয়াৰ লগত এই নেলিৰ বিষয়ে নেলি মেছেকাৰৰ বিষয়ে বা বিদেশী আন্দোলনৰ বিষয়ে এইবিলাক এই বিষয়ে কথা পাতিছিল নেকি বা তেওঁৰ মতামত কি আছিল তেখেতে মই স্পষ্টকৈ কৈছিলোঁ সুধিছিলোঁ যে নেলি মেছেকাৰ কেনেকুৱা হ'ল তেতিয়া ক'লে আজি চাহ মই জেলত আছিলোঁ আচ্ছা জেলত আছিলে আচ্ছা হাইজ আপুনি 96ত আপুনি লামডিঙৰ দৰে ধৰি লওক বেংগলী মেজৰিটিৰ পৰা আপুনি জিকিলে বহুতে কয় অজিত নাগ ডাঙৰীয়াৰ হত্যাৰ কাৰণে আপুনি জিকিলে আপুনি কি ক'ব কিয় জিকিলে বা ইয়াৰ পিছত আপোনাৰ এতিয়াও লামডিঙৰ মানুহৰ লগত আপোনাৰ সম্পৰ্ক আছে নেকি বা 96ৰ পিছত আপুনি পলিটিক্স বাদ দিলে কিয় মই লামডিং সমষ্টিত যোৱাৰ কাৰণ আছিল 85ত আমি এজন ব্যক্তি হিচাপে এষ্টাব্লিছড হৈ গৈছিলোঁ ডাক্তৰ ডেক জিকাই অনা UMFত সকলোৱে চিনি পাইছিল আৰু মোৰ কথা বাৰ্তা সকলোৱে গ্ৰহণ কৰিছিল বিশ্বাসত লৈছিল তাৰপিছত 2 বাছ বৃদ্ধা মাতৃসকল বৃদ্ধ পিতৃতুল্য যুৱতী যুৱক আমাৰ ঘৰত আহি পালে 96ত হাজি চাহাব আমাক ৰক্ষা কৰক বোলে লামডিং পাহাৰত গছ পেলাই বাছ ৰখুৱাই লুট লুট কৰি চব বস্তু লৈ যায় আৰু ৰেপো কৰে মাকো কৰে জীয়ৰীকো কৰে বোৱাৰীকো কৰে আমি আৰু ৰক্ষা নাই আমি বাচিব নোৱাৰোঁ সিফালেও আছে চেক পুলিচ আউটপোষ্ট উদালিত ইফালেও আছে লামডিং পুলিচ ষ্টেচন তাৰপিছতো আমি জাষ্টিছ নাপাওঁ আর আমার 86 জন মানুষ মার্ডার হয়ে গেল লামডিঙত আমি কোনো জাস্টিস পোৱা নাই গতি আমি কোনো পদে আপনার এড়ি নিদো আপনি আমার সমস্যা আহিব লাগবে যি দলের পর আপনি টিকিট পায় আর নাপালে আপনি ইন্ডিপেন্ডেন্ট কিন্তু আমাক রক্ষা করক আচ্ছা সেই আহ্বানের প্রতি মই কৈছো এই সম্মান জানাই আহ্বানের প্রতি মই কৈছো এই 96ত জিকিলে মিনিষ্টার হল ইয়ার পিছত আমি পলিটিক্স বাদ দিলে কিয় নে আপনার টিকিট দিয়া হওয়া নাছিল না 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 আমার টিকিট তো ঘরত আনি দিছে আমি কোনো লওয়া নাই এজিপিএ এজিপিএ দিছে কংগ্রেসে দিছে মই কৈছো নয় মই পলিটিক্স নকরো আচ্ছা পলিটিক্স যিবিলাক ডকাইত বেইমান রেপিস্ট চিটার দুখাবাজ এইবিলাকে পারিব মই নোৱাৰিম গতিকে মই পলিটিক্স নকরো এই মই দিছো আচ্ছা তো এয়া আছিল হুজাইৰ সুসন্তান প্ৰতিষ্ঠিত ব্যৱসায়ী অসম চৰকাৰৰ প্ৰাক্তন মন্ত্ৰী হাজি আব্দুৰ ৰউফ চাহাব আপোনালোকে আপোনালোকৰ কমেণ্টত জনাব আজিৰ ইণ্টাৰভিউ কেনেকুৱা লাগিল মোৰ কাৰণেতো এটা এটা মানে কি ক'ম অপেন বুক আছিল অসমৰ অগৰুৰ ব্যৱসায় অসমৰ ৰাজনীতিৰ মাইনৰিটি পলিটিক্সৰ বিষয়ে বহু নজনা কথা জানিলোঁ আপোনালোকে আমাক কমেণ্টত জনাব আপোনালোকে কেনেকুৱা লাগিল ইণ্টাৰভিউটো ধন্যবাদ শুভৰাত্ৰি